অন্তিম ভিডিওটোত আমি আপোনাক এটা প্ৰডাক্ট পেজত ছবিৰ গুৰুত্বৰ বিষয়ে কৈছিলোঁ। এই ভিডিঅ'টোত আমি অৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেম আৰু অৰ্ডাৰ মেনেজমেণ্টৰ সৰ্বশ্ৰেষ্ঠ পদ্ধতিৰ বিষয়ে শিকিম। অনলাইন বিক্ৰীত এজন বিক্ৰেতাৰ যাত্ৰাৰ এয়া হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু ৰোমাঞ্চকৰ অংশ, সেই অংশ য'ত তেওঁলোকে সামগ্ৰী এটাৰ বাবে অৰ্ডাৰ প্ৰাপ্ত কৰে আৰু এতিয়া সময়মতে বিতৰণ পৰিচালনা কৰিব লাগিব আৰু লগতে যিকোনো পৰ্যায়ত উদ্ভৱ হ'ব পৰা যিকোনো সমস্যা নিয়ন্ত্ৰণ কৰিব লাগিব। অৰ্ডাৰ মেনেজমেণ্ট ডেচবৰ্ডত বিক্ৰেতাসকলক অৰ্ডাৰ দৃশ্যমানতাৰ সৈতে আৰম্ভ কৰোঁ আহক। এজন ক্ৰেতাই এজন বিক্ৰেতাৰ সামগ্ৰীৰ বাবে অৰ্ডাৰ দিয়াৰ পাছত অৰ্ডাৰ মেনেজমেণ্ট ডেচবৰ্ডত বিক্ৰেতাই গ্ৰহণ কৰিবলৈ অৰ্ডাৰটো দৃশ্যমান হ'ব লাগে, যাতে তেওঁ অৰ্ডাৰটো প্ৰেৰণৰ বাবে সাজু ৰাখিব পাৰে আৰু ক্ৰেতাক বিতৰণৰ বাবে লজিষ্টিক চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰী বা অফ নেটৱৰ্ক লজিষ্টিক্স হস্তান্তৰ কৰিব পাৰে। ইয়াৰ বাবে আপুনি চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীয়ে বিক্ৰেতাসকলক এক অৰ্ডাৰ মেনেজমেণ্ট ডেচবৰ্ড প্ৰদান কৰিব লাগিব, য'ত তেওঁলোকে লাইভ অৰ্ডাৰ নিৰীক্ষণ কৰিব পাৰে, প্ৰেৰণৰ বাবে সাজু চিহ্নিত কৰিব পাৰে আৰু প্ৰেৰণৰ পাছত অৰ্ডাৰ স্থিতি ট্ৰেক কৰিব পাৰে। অৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেম সৃষ্টিৰ বাবে ডেচবৰ্ড প্ৰাপ্ত কৰাৰ আপোনাৰ বাবে দুটা উপায় আছে। ইয়াক বিকশিত কৰিবলৈ তৃতীয় পক্ষৰ কাৰিকৰী সেৱা প্ৰদানকাৰীৰ ওচৰলৈ আউটচৰ্চ কৰক যদিহে দলৰ ক্ষমতা বা সামৰ্থ্যৰ ব্যৱধান থাকে। ইয়াৰ পাছত আমি অৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেম ক্ষমতা নিৰ্দেশনালৈ আহোঁ। বিক্ৰেতাসকলক আপুনি প্ৰদান কৰা অৰ্ডাৰ মেনেজমেণ্ট ছিষ্টেমত এজন বিক্ৰেতাৰ বাবে নিম্নলিখিত কাৰ্যক্ষমতা থাকিব লাগিব। বিক্ৰেতাৰ ইনভেণ্টৰীত নতুন ইনকামিং অৰ্ডাৰৰ দৃশ্যমানতা আৰু নতুন ইনকামিং অৰ্ডাৰৰ বাবে অৰ্ডাৰ ডেচবৰ্ডত বিক্ৰেতাসকলৰ বাবে এক অধিসূচনা প্ৰণালী, অৰ্ডাৰৰ স্থিতি আপডেট কৰক কিয়নো ই অৰ্ডাৰ প্ৰাপ্তিৰ পৰা অৰ্ডাৰৰ চূড়ান্ত বিতৰণলৈ প্ৰবাহিত হয়। প্ৰণালীটোত অৰ্ডাৰ প্ৰক্ৰিয়াকৰণ আৰু পেকিং আৰু পৰ্যায়ৰ চলাচল, লেবেল আৰু ইনভইচ ডাউনলোড কৰা, সামগ্ৰী এটা প্ৰেৰণ কৰাৰ বাবে বিক্ৰেতাই পেকেজৰ ভিতৰত ৰাখিব লগা অৰ্ডাৰৰ বাবে ইনভইচ এটা প্ৰিণ্ট কৰিব লাগে আৰু গ্ৰাহকৰ ঠিকনাৰ বিৱৰণৰ সৈতে শ্বিপিং লেবেলৰ সৈতে ষ্টিকাৰটো প্ৰিণ্ট কৰিব লাগে। অৰ্ডাৰ ডেচবৰ্ডে প্ৰতিটো অৰ্ডাৰৰ বাবে এই নথিপত্ৰবোৰ সৃষ্টি আৰু প্ৰিণ্ট কৰাৰ কাৰ্যক্ষমতা প্ৰদান কৰিব লাগে। ইনট্ৰেঞ্জিট ট্ৰেকিং আৰু ডেলিভাৰী অৰ্ডাৰ, অৰ্ডাৰ এটা ৰপ্তানি কৰাৰ পাছত আৰু বিতৰণৰ আগতে অৰ্ডাৰ এটাৰ আপডেট কৰা স্থিতি বিক্ৰেতাৰ বাবে দৃশ্যমান হ'ব লাগে। ইন ৰিটাৰ্ণ ট্ৰেকিং আৰু ঘূৰাই দিয়া অৰ্ডাৰসমূহ, অৰ্ডাৰ এটা ঘূৰাই পোৱাৰ পাছত বিক্ৰেতাই কোনবোৰ অৰ্ডাৰ বিক্ৰেতাক ঘূৰাই দিয়া হৈছে তাক অনুসৰণ কৰিবলৈ সক্ষম হ'ব লাগে। অৰ্ডাৰ সম্পৰ্কীয় বিষয়বোৰ উত্থাপন আৰু অনুসৰণ কৰা, বিক্ৰেতাই ডেচবৰ্ডৰ পৰা চেলাৰ নেটৱৰ্ক অংশগ্ৰহণকাৰীলৈ অৰ্ডাৰৰ বিপৰীতে টিকট সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব লাগিব। প্ৰতিটো সামগ্ৰীৰ বিপৰীতে বিক্ৰী মূল্য আৰু ইনভেণ্টৰী পৰিমাণ আপডেট কৰা, ইনভেণ্টৰীটো নিৰন্তৰ আপডেট কৰাৰ প্ৰয়োজন। এই বিষয়ে অধিক জানিবলৈ ONDC ৱেবছাইটত ONDC শাসন আৰু নীতি শাখালৈ যাওক আৰু অধ্যায় দুইত বৰ্ণনা কৰা ONDC ব্যৱসায়িক নিয়মবোৰৰ বিষয়ে পঢ়ক। অৰ্ডাৰ মেনেজমেণ্টৰ প্ৰক্ৰিয়াত বিক্ৰেতা পেনেলত কেইটামান অনুমোদিত ৰিপৰ্ট আছে। ইয়াৰ ভিতৰত প্ৰথমটো হৈছে পূৰণ ৰিপৰ্ট, যেনে অৰ্ডাৰ ৰিপৰ্ট, এইটো সকলো আদেশ আৰু পূৰণ স্থিতিৰ এক বিতং ৰিপৰ্ট। পিকআপ ৰিপৰ্ট, এইটো সকলো অৰ্ডাৰ ৰিপৰ্ট যাক পিকআপৰ বাবে তুলি ল'ব লাগিব বা পুনৰ চেষ্টা কৰিব লাগিব। ৰিটাৰ্ণ ৰিপৰ্ট, এই ৰিপৰ্টত সকলো ঘূৰাই দিয়া অৰ্ডাৰৰ বিৱৰণ আছে আৰু প্ৰতিটো ৰিটাৰ্ণৰ ৰিভাৰ্ছ চালানৰ স্থিতি অনুসৰণ কৰা হৈছে। তাৰপিছত আপোনাৰ ওচৰত ইনভইচ আৰু পৰিশোধ ৰিপৰ্ট আছে, য'ত আপোনাৰ ওচৰত আছে কমিশ্যন ইনভইচ। এই ৰিপৰ্টে সকলো মাহিলী কমিশ্যন ইনভইচৰ হিচাপ ৰাখে। লেনদেনৰ সৈতে কমিশ্যন ইনভইচ ৰিপৰ্ট এক অধিক বিতং ৰিপৰ্ট যি কমিশ্যন ইনভইচৰ সৈতে সংযুক্ত সকলো অৰ্ডাৰৰ লেনদেন স্তৰৰ বিৱৰণ পৰীক্ষা কৰে। লেনদেন ID স্তৰত UTR বিৱৰণৰ সৈতে পৰিশোধ ৰিপৰ্ট কৰে। পেণ্ডিং, বাতিল কৰা হৈছে আৰু ঘূৰাই দিয়া অৰ্ডাৰ ৰিপৰ্ট, এই ৰিপৰ্টত সকলো অৰ্ডাৰৰ বিৱৰণ আছে যিবোৰ অৰ্ডাৰ বাতিল, পৰিশোধ উইণ্ড' বন্ধ নোহোৱা বা অৰ্ডাৰ ঘূৰাই দিয়াৰ বাবে এতিয়াও পৰিশোধ কৰিব পৰা হোৱা নাই। তাৰপিছত আপোনাৰ ওচৰত কৰ ৰিপৰ্ট আছে, য'ত GST ৰিটাৰ্ণ দাখিল কৰাৰ সময়ত সহায় কৰিবলৈ সাৰাংশ তথ্য আছে। আৰু শেষত ইনভেণ্টৰী স্থিতি ৰিপৰ্ট, য'ত ছিষ্টেমত বৰ্তমানৰ ইনভেণ্টৰী, ব্যৱহাৰৰ হাৰ, সামগ্ৰীৰ ম্যাদ উকলি যোৱা তাৰিখ, ইনভেণ্টৰী হেল্থ ষ্টেটাছ আদিৰ দৰে বিৱৰণ আছে। অৰ্ডাৰ মেনেজমেণ্ট নিশ্চিতভাৱে প্ৰক্ৰিয়া কৰিবলৈ যথেষ্ট, কিন্তু সফলতাৰে বিক্ৰী কৰাৰ বাবে প্ৰতিজন বিক্ৰেতাৰ যাত্ৰাত এইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ পদক্ষেপ।
এক সঠিক অর্ডার মেনেজমেন্ট সিস্টেম সৃষ্টি করার এই ভিডিওটোত আমি অর্ডার মেনেজমেন্ট ড্যাশবোর্ডের জৰিয়তে বিক্রেতাসকলক অর্ডার ভিজিবিলিটি প্রদান করার গুরুত্ব সামরি লৈছিলো। এনে প্রণালী এটা সৃষ্টি করবলৈ বিভিন্ন পদ্ধতি অন্বেষণ করেছিল, ইয়ার মুখ্য কার্যকারিতাবোৰ রক্ষা করেছিল, ই অনুসরণ করার প্রক্রিয়াটির বিষয়ে আলোচনা করেছিল আর সিস্টেমের ভিতর বিক্রেতাসকলের অনুমোদিত রিপোর্টবোৰ আলোকপাত করেছিল। পরবর্তী ভিডিওটোত আমি বিক্রেতা বাতিলকরণ পরিচালনার বিষয়টো অন্বেষণ করিম। ইয়ার কি প্রয়োজন অধিক জানিবলৈ পরবর্তী ভিডিওটোত ক্লিক কৰক।